যি সময়ত ধৰ্মক লৈ একাংশ ৰাজনৈতিক নেতাই আৰম্ভ কৰিছে মুখচুপতি সাম্প্ৰদায়িক ৰাজনীতি সেই সময়তে জনতাৰ সম্প্ৰীতিৰ সুন্দৰ নিদৰ্শন যোৰহাটত একাংশ মুছলমান আৰু হিন্দু লোকে মিলি অনুষ্ঠিত কৰিলে ভাওনা বিপৰীতে বঙাইগাঁও মছজিদৰ পথ নিৰ্মাণৰ বাবে হিন্দুৱে দান কৰিলে ভূমি প্ৰতিবেদন আগবঢ়াই বাতৰি সামৰি এফালে ৰাজ্যত চলিছে সাম্প্ৰদায়িকতাৰ লেতেৰা ৰাজনীতি ভোটৰ অংক হিন্দু মুছলমান সমাজক ভাগ ভাগ কৰাৰ চেষ্টাত ব্যস্ত একাংশ মতলবী ৰাজনৈতিক নেতা কিন্তু তাৰ মাজতে যোৰহাটত সাধাৰণ জনতাৰ পৰা প্ৰেৰণ কৰা হৈছে সমন্বয়ৰ এক অনন্য বাৰ্তা যোৰহাটত হিন্দু মুছলমান লোকসকল একত্ৰিত হৈ ককিলামুখৰ টকৰু চুকত অনুষ্ঠিত কৰিলে ভাওনা নবোদয় মিলন সমাজৰ উদ্যোগত অনুষ্ঠিত ৰাৱণৰ মুক্তিযজ্ঞ ভাওনাত হিন্দু মুছলমান সকলোৱে একেলগে ভাওনোৱা দেখা গ'ল আজি এই ভাওনা ভাগি সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলো ধৰ্মাৱলম্বী মানুহক লগত লৈ আমি এক সমন্বয় বাৰ্তা প্ৰেৰণ কৰাটোৱে আমাৰ মহান উদ্দেশ্য গুৰুজনা শংকৰদেৱে যেনেকৈ ধৰ্ম সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে ৰাইজক একো আঁকোৱালি লৈ তেখেতে ধৰ্ম প্ৰচাৰ কৰিছিল তেখেতে এটা আদৰ্শ সৃষ্টি কৰিছিল সেই আদৰ্শৰ প্ৰেৰণাস্বৰূপে আজি আমি এই অনুষ্ঠানটি আয়োজন কৰিছোঁ আমি এনেকুৱা এটা পৰিৱেশ সৃষ্টি নহওক যাতে হিন্দু মুছলিমৰ কোনো বিভেদ নাথাকক কাৰণ চব আমি সকলো একে ভাই ভাই সেইকাৰণে সেইটো আমি ৰাইজক সকলো ৰাইজক দেখাবৰ কাৰণে হিন্দু আৰু মুছলিম সম্প্ৰদায়ৰ মানুহ আমি নিশ্চয় এখন ভাওনা সভা কৰি যাতে ৰাইজক বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ মানে আমি ইয়াত যেনেকৈ একতাটো মিলি সকলোৱে মিলিয়ে ভাওনাখন কৰিছোঁ হিন্দু মুছলিম মিলি তাতে সকলো ঠাইতে এনেকৈ হিন্দু মুছলিমৰ মাজত একতাটো মানে ভাল হৈ থাকে